প্রথমে এআইইউডিএফ প্রধান আসমলৰ সমষ্টিত কংগ্ৰেছৰ ভাৰত জোৰো যাত্ৰা আৰু এইবাৰ কংগ্ৰেছৰ নিলম্বিত বিধায়ক শেৰমান আলীক উৎখাত কৰাৰ লক্ষ্যৰে বাগবৰত ভূপেন বৰাৰ নেতৃত্বত চলিল ভাৰত জোৰো যাত্ৰা লগে লগে প্ৰতিক্ৰিয়া বাগবৰৰ বিধায়কৰ গুৱাহাটী পোৱাৰ পাছতেই বন্ধ হ'ব ভাৰত জোৰো যাত্ৰা ধুবুরী পৰা প্ৰদেশ কংগ্ৰেছে আৰম্ভ কৰা ভাৰত জোৰো যাত্ৰাক লৈ বিজেপি এআইডিএফে আক্ৰমণ কৰি থকাৰ মাজতে আক্ৰমণাত্মক হল কংগ্ৰেছৰ নিলম্বিত বিধায়ক শেৰমান আলী আহমেদ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ নেতৃত্বত বৃহস্পতিবাৰে ভাৰত জোৰো যাত্ৰা চলিল শেৰমান আলীৰ সমষ্টিত কংগ্ৰেছৰ নিলম্বিত বিধায়কগৰাকীক বাগবৰ সমষ্টিৰ পৰা উৎখাত কৰাৰ বাবে কংগ্ৰেছৰ তৎপৰতা দেখি প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ বিৰুদ্ধে ক্ষুণ্ণ বিধায়ক শেৰমান আলী আহমেদ গুৱাহাটী পোৱাৰ পাছতে বন্ধ হ'ব ভাৰত জোৰো যাত্ৰা ভূপেন বৰা বিজেপিৰ এজেণ্ট উজনি অসমত কোনো ভেটি নাই কংগ্ৰেছৰ আচলতে তেওঁলোকৰ এই ভাৰত জোৰো যাত্ৰা সম্পূৰ্ণৰূপে বিফল আজি মই 80,000 ভোট পাইছিলোঁ অন্তত 8,000 মানুহ হ'লেও মই ক'লোহেঁতেন যে এই যাত্ৰাটো সফল হৈছে মাইনৰিটি এলেকাতহে তেওঁলোকৰ স্থিতি আছে উজনি অসমত তেওঁলোকৰ কোনো স্থিতিয়ে নাই চাব ইয়াৰ পৰা গৈ গুৱাহাটী পোৱাৰ পিছত বা আৰু দুই এটা মাইনৰিটি অঞ্চলত যাব তাৰপিছত এই ভাৰত জোৰো যাত্ৰা বন্ধ হৈ যাব ভূপেন বৰাহে আচলতে বিজেপিৰ এজেণ্ট তেওঁ যদি বিজেপিৰ এজেণ্ট নহ'লহেঁতেন শশী দাস মুক্তভাৱে বিজেপিক ভোট দিয়াৰ পিছতো আজিলৈ শশী দাসৰ বিৰুদ্ধে এটাটো শব্দ উচ্চাৰণ নকৰে কাৰ ভয়ত প্ৰদেশ কংগ্ৰেছৰ সভাপতিৰ বিৰুদ্ধে ক্ষুণ্ণ হোৱাৰ সময়তে কিন্তু এডিএফ প্ৰধান বদৰুদ্দিন আজমলক লৈ নৰম স্থিতিত বিধায়ক শেৰমান আলী এআইডিএফে কংগ্ৰেছলৈ আগবঢ়োৱা মিত্ৰতাৰ প্ৰস্তাৱ গ্ৰহণ নকৰাক লৈও সভাপতি ভূপেন বৰাৰ বিৰুদ্ধে সৰব হল বাগপুৰৰ বিধায়কগৰাকী আজমল চাহাবে সদায় অতি নমনীয়ভাৱে কৈ আছে যে আমি কংগ্ৰেছৰ লগত লগ লাগি বিজেপিক উৎখাত কৰিব বিচাৰোঁ কিন্তু তেওঁলোকৰ উফাই ডাং মাৰা উত্তৰ আজমলৰ লগত নকৰে 24 চনত চাব আজমলৰ লগত যদি তেওঁলোকে এলায়েন্স নকৰে কংগ্ৰেছ দিৰো হ'ব কলিয়াবৰ হাৰিব নগাঁও হাৰিব বিধায়ক শেৰমান আলীয়ে কৰা সমালোচনাক প্ৰত্যুত্তৰ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ ভাৰত জোৰো যাত্ৰালৈ বাগবৰৰ ৰাইজে অকুণ্ঠ সঁহাৰি দিছে বুলি মন্তব্য সভাপতি বৰাৰ আমাৰ ভাৰত জোৰো যাত্ৰাৰ সফলতা বিফলতাৰ মাপ কাটি কালি যিসকল ৰাইজ ৰাতি 8 বজাত বাগবৰত আছিলে তেওঁলোকে দেখা পাইছে সেইকাৰণে শেৰমান আলী ডাঙৰীয়াই কালি 1:30 বজাত আহি আমাৰ কংগ্ৰেছ নেতাসকলৰ ৰুমে ৰুমে ঘূৰি ফুৰিছে আমাৰ এই নিলম্বিত 3গৰাকী বিধায়ককে বিধায়ক পদ খাৰিজ কৰিবৰ কাৰণে বিধানসভাৰ অধ্যক্ষক জনাই দিছোঁ বিধানসভাৰ অধ্যক্ষই তাৰিখৰ পাছত তাৰিখ দি তেওঁলোকক জীয়াই ৰাখিছে আৰু এই বিধায়কসকলক এই 3গৰাকী বিধায়কক বিধায়ক কৰি ৰখাত বিজেপিৰ কি অন্তৰ্নিহিত স্বাৰ্থ আছে সেই কথা অসমৰ ৰাইজে লাহে লাহে গম পাইছে ভাৰত জোৰো যাত্ৰাৰ মাজতে 26ৰ বিধানসভা নিৰ্বাচনক লৈ সভাপতি ভূপেন বৰাৰ ঘোষণা চৰকাৰ আহিলে পুৰণি পেঞ্চন নীতি বাহাল ৰাখিব কংগ্ৰেছে ৰাজ্য চৰকাৰে 8,000 শিক্ষকৰ পদ বিলুপ্তকৰণক লৈও শিক্ষক লৈ ভাৰত জোৰো যাত্ৰাত অংশ ল'বলৈও ভূপেন বৰাৰ আহ্বান বিত্তীয় অৱস্থাৰ ফুপুলা স্বৰূপ উদঙাই চৰকাৰে এতিয়া হাতৰ কথাৰ ভৰিত মাৰিবলৈ লৈছে যে 8,000 কৰ্মৰত শিক্ষকক চৰকাৰে চাকৰিৰ পৰা অব্যাহতি দিব বিচাৰিছে অসম প্ৰদেশ কংগ্ৰেছ কমিটি এই 8,000 শিক্ষকৰ লগত আছে শিক্ষকসকলক মই আনুষ্ঠানিকভাৱে আজি আমাৰ গণ আন্দোলন ভাৰত জোৰো যাত্ৰাৰ অংশীদাৰ হ'বৰ কাৰণে আহ্বান জনাইছোঁ আৰু অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ কমিটমেণ্ট যে আমাৰ চৰকাৰ যেতিয়া হ'ব আমি প্ৰথম কেবিনেটত অসমৰ কৰ্মচাৰীক অল্ড পেঞ্চন আঁচনি দিয়াৰ চূড়ান্ত সিদ্ধান্ত গ্ৰহণ কৰিম কংগ্ৰেছৰ নিলম্বিত বিধায়ক শেৰমান আলীৰ সমষ্টিত কংগ্ৰেছৰ ভাৰত জোৰো যাত্ৰাই কিমান প্ৰভাৱ পেলাব সেয়া সময়ে ক'ব কিন্তু বাগবৰা বিধায়ক শেৰমান আলীৰ ভেটিত যে কংগ্ৰেছে মুখ্যম আঘাত দিবলৈ সাজু হৈছে সেই কথা কিন্তু নিশ্চিত ইতিমধ্যে বিধায়ক শেৰমান আলীয়েও পুৰণি ঘৰ এআইডিএফলৈ ঘূৰি যাবলৈ চলাইছে প্ৰস্তুতি বৰপেটাৰ পৰা হিলল জ্যোতিৰ ৰিপৰ্ট অসম লাইভ 24